দূৰদৰ্শনত এখন কিবা মিউজিকেল চিৰিয়েল কৰিছিলা স্বৰ্গম অৰ্গম বুলি এখন কৰিছিলো বা আপুনি একদম বহুত পুৰণি তথ্য যুগুতাইছে মোৰ বিষয়ে সাধাৰণতে কোনেও নুসুধে অসমত পোন প্ৰথমবাৰৰ বাবে এই যি ভিডিঅ' এলবামৰ কনচেপ্ট এই কনচেপ্ট মোৰ পিতৃয়ে আৰম্ভ কৰিছিল অশোক কুমাৰ বিষয়া দেউতাই প্ৰথমে দূৰদৰ্শন কেন্দ্ৰত এটা অনুষ্ঠান স্বৰ্গম য'ত বিভিন্ন তেতিয়াৰ মিউজিক মেকাৰ্ছৰ বেছি গীত আছিলে সেই গীতসমূহত ভিডিঅ' কৰিছিলে কাৰণ মোৰ আমাৰ ফেমিলিৰ এটা মিউজিকেল বেকগ্ৰাউণ্ড আছে মোৰ ককা স্বৰ্গীয় ক্ষীৰদাকান্ত বিষয়াও গীতিকাৰ সুৰকাৰ আছিলে গতিকে সংগীতক লৈ পেলাই মোৰ পিতৃ অশোক কুমাৰ বিষয়ে খুব দুৰ্বল খুব ভাল পায় সংগীত ত সেই তেনেকুৱা এটা অনুষ্ঠান আৰম্ভ কৰিলে তাতে অসীম বৈশ্য পৰিচালক অসীম বৈশ্য তেতিয়া বম্বেৰ পৰা আহি পাইছিলে ত অসীম হিৰণ্য দাস অভিনেতা অসীম বৈশ্যৰ নাম যিহেতু লৈছে আপুনি এই কনটেম্পৰী বা মডাৰ্ণ ডান্স ফৰ্ম যিটো আৰু ৱেষ্টাৰ্ণ ডান্স ফৰ্মৰ অসীমে আহি পেলাই সেই এটা জোৱাৰ মানে চব হাতে পাছে বাৰ হোৱা বুলি যে কয় দেউতাই অনুষ্ঠানটো কৰিলে অসীম বৈশ্যও সেইখিনি সময়ত আহি কোৰিঅগ্ৰাফ কৰিলে চ' সেই তেনেকে আৰম্ভ হৈছিলে গীতত নাচো কেতিয়াবা হিৰইন হওঁ কেতিয়াবা বেক ডান্সাৰ হওঁ তাৰপিছত আৰু এটা ডাঙৰ কথা সেইখনত মই এংকাৰিং কৰিছিলোঁ কৰিছিলো তেতিয়া ছেভেন নেকি ক্লাছ মই আছিলোঁ চাগে মই আৰু মোৰ দাদাৰ এজন বন্ধু বুবলু দা বুলি সিদ্ধাৰ্থ ভট্টাচাৰ্যই এতিয়া ইউ কেত থাকে ইউ কেত চাকৰি কৰে আমি দুয়ো এংকাৰিং কৰিছিলোঁ তেতিয়া খুব পষ্ট কাৰ্ডত চিঠি আহে এই মন্তব্য আহে মানে দৰ্শকৰ মতামত আহে